নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা কৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে স্বাধীনতাৰ অমৃত মহোৎসৱৰ প্ৰাক্ষণত সজাই পৰাই তোলা হৈছে জনতা ভৱন। জনতা ভৱনৰ CM ব্লকৰ সন্মুখত অসমৰ জাতীয় সংগীত আৰু দেশৰ ৰাষ্ট্ৰীয় সংগীতত দুফাকি লিখি নতুন ধৰণে সজাই তোলা হৈছে। ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত জনতা ভৱনত এই সাজ সজা হৈছে। দিশপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ শাসনলৈ অহাৰ পাছতে সকলো অনুষ্ঠানৰ আৰম্ভণিত জাতীয় সংগীত আৰু অনুষ্ঠানৰ শেষত ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছিল। ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্তৰ পাছত এইবাৰ জনতা ভৱনত জাতীয় সংগীত আৰু দেশৰ ৰাষ্ট্ৰীয় সংগীত দুফাকি লিখি নতুন চানেকি ভাঙি ধৰিলে চৰকাৰে। অসমীয়া ভাষাত ইটালিয়ান মাৰ্পেলেৰে সুদিত কৰিলে দুয়োটা অমৰ সংগীতৰ দুফাকি। আটক ধুনীয়াকৈ সজাই পৰাই সুন্দৰকৈ উপস্থাপন কৰা হৈছে এই কাৰ্য। এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো। দৰ্শকসকল, স্বাধীনতাৰ অমৃত মহোৎসৱ হৰ ঘৰ তিৰংগাৰ অংশ হিচাপে প্ৰবীণ ৰাজনৈতিক নেতা শৰৎ বৰটকীৰ বাসগৃহত উপস্থিত হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। গুৱাহাটীৰ উলুবাৰী স্থিত প্ৰাক্তন কেবিনেট মন্ত্ৰী প্ৰবীণ ৰাজনৈতিক নেতা শৰৎ বৰটকীৰ বাসগৃহত পাই অভিভূত হৈ পৰিছে মুখ্যমন্ত্ৰী। বহুদিন একেলগে ৰাজনীতি কৰিছিলোঁ শৰৎ বৰটকী ছাৰৰ লগত, আজি তেখেতক পাই ভাল লাগিলে, এনেদৰে মন্তব্য কৰে অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে কয়। লগতে মুখ্যমন্ত্ৰীয়ে কয়, শৰৎ বৰটকীৰ স্বাস্থ্যৰ খবৰ লোৱাৰ লগতে তেওঁৰ এখন ৰাষ্ট্ৰীয় পতাকা উপহাৰ দিয়ে। কংগ্ৰেছৰ প্ৰবীণ নেতা শৰৎ বৰটকীয়েও মুখ্যমন্ত্ৰীক পাই উৎফুল্লিত। বহুদিনৰ মূৰত হিমন্ত বিশ্ব শৰ্মাক ওচৰতে পাই ভাল লাগিল। আগতে কোনো মুখ্যমন্ত্ৰীৰ মোৰ নিজা বাসগৃহলৈ অহা নাছিলোঁ, সেই কথা মই কৈ দিছোঁ বুলি এনেদৰে মন্তব্য কৰে শৰৎ বৰটকীয়ে। আৰু দৰ্শকসকল, যোৱা বুধবাৰে সন্ধিয়াৰ সময়ত ৰাজনীতিৰ কথা পতা নাই দুয়োগৰাকী নেতাই। মাত্ৰ শৰৎ বৰটকীয়ে মুখ্যমন্ত্ৰীক সকলোকে সমান চকুৰে চাবলৈ অনুৰোধ জনাইছে বুলি জানিবলৈ দিছে। আৰু যোৱা সন্ধিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শৰৎ বৰটকীৰ বাসগৃহত গৈ উপস্থিত হৈছে। এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, ঘৰত পূজা কৰাৰ অজুহাতত বাবাই কৰিলে নাবালিকাক দৰ্শন, ভিডিঅ' বনাই কৰিলে ব্লেকমেইল। এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ লখিমপুৰ খেৰী জিলাতেই। ঘৃণীয় ঘটনা সংঘটিত হৈছে। খেৰী জিলাত বাস কৰা এজন ব্যক্তি ঘৰলৈ পূজা কৰিবৰ কাৰণে প্ৰায় এজন বাবা তেওঁলোকৰ ঘৰলৈ পূজা কৰিবলৈ আহে। সেইদিনাই বাবাজনে তেওঁলোকৰ ঘৰত পূজা কৰিবলৈ আহিছিল, কিন্তু ঘৰত কোনো নথকাৰ সুযোগ লৈ মানুহঘৰৰ নাবালিকা কন্যাগৰাকীৰ লগত ধৰ্ষণ কৰে। ভণ্ড বাবাই ধৰ্ষণ কৰাৰ লগতে এটা ভিডিঅ' বনাইছিল আৰু সেই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত পোষ্ট কৰিম বুলি নাবালিকাগৰাকীক ব্লেকমেইলো কৰিছিল। বাবাৰ আশ্ৰম সীতাপুৰত আছে বুলি জানিব পৰা গৈছে আৰু ভণ্ড বাবাই নাবালিকাগৰাকীক ব্লেকমেইল কৰি কেইবাবাৰো দৰ্শন কৰিছে, কিন্তু নাবালিকাগৰাকী অতিষ্ঠ হৈ পিতৃমাতৃক সকলো কথা কৈ দিয়ে। পিতৃমাতৃয়ে সকলো জানিব পাৰি ভণ্ড বাবাৰ বিৰুদ্ধে আৰক্ষীক এখন এজাহাৰ দিয়ে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে সীতাপুৰৰ আশ্ৰমৰ পৰা বাবাক গ্ৰেপ্তাৰ কৰিছে। আৰু এই মুহূৰ্তত মিডিল অসমৰ প্ৰতিজন দৰ্শকসকলক ভণ্ড বাবাজনক দেখুৱাবলৈ লৈছোঁ। এইজন হৈছে ভণ্ড বাবা আৰু এইজনক কিছু সময়ৰ আগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি
থানাত রাখিছে এই মুহূর্তত দিবলাই লাইছো আজি ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল তিনিচুকীয়া আৰক্ষীয়ে এটা বুদ্ধ মন্দিৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে এগৰাকী বুদ্ধ সন্ন্যাসীক ভুৱা নথিপত্ৰৰে ভাৰতীয় নাগৰিকত্ব গ্ৰহণ কৰাৰ অপৰাধত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে জাল নথিপত্ৰ ব্যৱহাৰ কৰি অসমৰ তিনিচুকীয়া চহৰত বুদ্ধ মন্দিৰৰ পৰা গ্ৰেপ্তাৰ কৰা 42 বছৰীয়া বুদ্ধ সন্ন্যাসীজন ৰতনীশ্ৰী ভিক্ষু উৰ্ফে ৰাহুল বৰুৱা আৰু এইজন হৈছে ৰতনীশ্ৰী ভিক্ষু উৰ্ফে ৰাতুল বৰুৱা তেওঁ ত্ৰিপুৰাৰ ধলাই জিলাৰ বাসিন্দা ৰূপে ভুৱা নথিপত্ৰ প্ৰস্তুত কৰিছিল আৰু এই মুহূৰ্তত এইজনক তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দৰ্শকসকল আঞ্চলিক ভিক্ষু সংঘ সমিতিৰ সভাপতি ভেন হোমেন হোমেদান্ত মহাতেৰুৱে প্ৰকাশ কৰা অনুসৰি ছচিয়েল মিডিয়াৰ জৰিয়তে সন্ন্যাসীজন সম্পৰ্কে তথ্য লাভ কৰিছিল ঝাল নথিপত্ৰ প্ৰস্তুত কৰা সন্ন্যাসীগৰাকীক বাংলাদেশৰ বুলি সন্দেহ কৰাৰ পিছত আৰক্ষীক অভিযোগ দিয়া হৈছিল মহাতেৰুৱে লগত উল্লেখ কৰে যে অভিযুক্তৰ বাংলাদেশৰ মূল পৰিচয় পত্ৰ পোৱা গৈছিল আৰু তেওঁ বিভিন্ন অসামাজিক কাৰ্যকলাপত লিপ্ত থকাৰ বিষয়ে জানিব পাৰি 2021 চনত আৰক্ষীয়ে অভিযোগো দাখিল কৰিছিল এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল ময়ো দল সলাইছো কিন্তু নীতিশ কুমাৰৰ দৰে নহয় এই মন্তব্য কৰিছে এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দৰ্শকসকল বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ সংগ এৰি আৰজেডিৰ সৈতে মিত্ৰতা কৰি নতুনকৈ চৰকাৰ গঠন কৰা কাৰ্যত সমগ্ৰ দেশতে আলোড়নৰ সৃষ্টি কৰিছে আৰু অষ্টমবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী ৰূপে নীতিশ কুমাৰে শপত লোৱাৰ পিছতে নীতিশৰ সমালোচনাত মুকৰ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় ময়ো দল সলাইছো কিন্তু নীতিশ কুমাৰৰ দৰে নহয় যিসকলে প্ৰতি ছয় মাহত দল সলাব বিচাৰে তেওঁলোকৰ মাৰ্গদৰ্শক হ'ব পাৰে নীতিশ কুমাৰ তেওঁ লগতে এইটোৱে কয় নীতিশ কুমাৰ অপাৱনীয় কোনো গ্ৰান্টি দিব পাৰিব যে তেওঁ আৰু 6-8 মাহ পিছত এই জোটবন্ধনৰ পৰা ওলাই নাযাব উল্লেখ্য যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ দলৰ পৰা ৰাজনৈতিক জীৱন আৰম্ভ কৰি আজিৰ তাৰিখত বিজেপিৰ নেতৃত্বাধীন চৰকাৰৰ মুখ্যমন্ত্ৰী হৈ আছে তৰুণ গগৈ চৰকাৰৰ দিনত 2015 চনত কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল এটা বহিৰাজ্যৰ খবৰ ভয়ংকৰ হত্যাকাণ্ড চাকৰি কৰাৰ বাবে স্বামীয়ে ডিঙি কাটি হত্যা কৰিলে পত্নী উত্তৰ প্ৰদেশৰ নয়ডানত এক নিশৈক্ষ হত্যাকাণ্ড সংঘটিত হৈছে চাকৰি কৰাৰ বাবে পত্নীক হত্যা কৰিলে স্বামীয়ে জানিব পৰা মতে নয়ডাৰ ছেক্টৰ 39ত বাস কৰা অজয় বাহাদুৰিয়ান তেওঁৰ পত্নীয়ে ব্যক্তিগত কাৰ্যালয়ত কাম কৰাক লৈ পূৰ্বৰ পৰাই দুয়োৰ মাজত পৰাই কাজিয়াৰ সূত্ৰপাত হৈছিল অজয় বাদুৰিয়াই তেওঁৰ পত্নীয়ে ব্যক্তিগত কাৰ্যালয়ত কাম কৰাটো বিচৰা নাছিল আৰু যোৱা বুধবাৰে দিনাই সেই একেটা কথাকে লৈ দুয়োৰ মাজত বিবাদ হৈছিল কিন্তু কাজিয়া ইমানেই ডাঙৰ হৈছিল যে অজয় বাদুৰিয়াই ভাগগড়ত থকা পাচলি কটা চুৰিৰে তেওঁৰ পত্নীৰ ডিঙি কাটি হত্যা কৰে আৰু ডিঙি কাটি দিয়াৰ ফলত পত্নী এগৰাকীৰ লগে লগে মৃত্যু হয় আৰু ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হয় মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে বিষয়টোৰ তদন্ত আৰম্ভ কৰিছে আৰু দৰ্শকসকল আৰক্ষীয়ে ইতিমধ্যে অজয় বাদুৰিয়াকো গ্ৰেপ্তাৰ কৰিছে দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এইকেইটা খবৰ আপোনালোকৰ আগত চমুকৈ দিবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব দৰ্শকসকল যদি আপুনি ফেচবুক পেজত চাই আছে তেন্তে মিডিল অসম ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব ধন্যবাদ